মোকা নাই অফিচিয়াল কাম নাই পেশা কি আছিল মই বিহুর কাম করে আসল ইয়াতে বিহু কোনে পাতি করেছে রাইজে পাতিছে রাইজে পাতিছে বিদ্যালয় পাতিছে নাকি ইয়াতে বিদ্যালয়ের পরিচালনা সমিতিও জড়িত হয়ে আছে ইয়াতে রাইজ জড়িত হয়ে আছে নাই খোৱা মদ খোৱাৰ অভিযোগ উত্থাপিত হৈছে এইটো আপোনালোকে প্ৰুফ দিয়ক মই খোৱা নাই মই ড্ৰিংকছ কৰি অহা নাই আপোনালোকে প্ৰুফ দিয়ক এইটো আমি কি অৰ্ধলংগ বুলি কথা নহয় তেওঁৰ ড্ৰেছ আছে আপোনালোকে ভিডিঅ'টো চাওক মোৰ সম্পূৰ্ণ ড্ৰেছ আছে চাওক তেওঁ হয়তো গেঞ্জিটো শ্বাৰ্টটো গৰম লগাৰ কাৰণে হয়তো খুলি দিছে মই নাচি গান গাই নাচি আছোঁ এইটো যেতিয়া এটা গায়কে গান গাব তেতিয়া এক্টিং নিশ্চয় কৰিব মই অৰ্ধলংগ হিচাপে নৃত্য কৰা নাই মই নিজৰ ড্ৰেছতে মই ইয়াতে ডেন্স কৰি মই গান গাইছিলোঁ হয় তেওঁ গেঞ্জি পিন্ধিছে হয়তো গৰম লাগিছে তেওঁৰ কথাটো মই ক'ব নোৱাৰিম মই নিজে হেডমাষ্টৰ হিচাপে মই নিজে তালা খুলিছোঁ মোক কোনো পাৰ্মিশ্যন দিয়া নাই পাৰে নাই মোৰ কিবা প্ৰয়োজন হ'লে কিবা নথি লাগে মই খুলিব পাৰোঁ ৰাতি 10টা বজাত মই কৰা নাই 6টা মানৰ পৰা কৰিছোঁ ঠিক আছে বাৰু 8টাতে কৰিছোঁ পাৰোঁ পাৰো মোক কোনো দিয়া নাই নিজে মই নিজে হেডমাষ্টৰ মই নিজৰ তাত চাবি থাকে গভৰ্ণমেণ্ট স্কুল মই জানো এজন হেডমাষ্টৰৰ দায়িত্ব এটা থাকে থাকে মোক যেতিয়া অফিচিয়েল কিবা কাম দিয়ে মই ৰাতি 8টা বজাত আহি মই অফিচ খোলোঁ অফিচিয়েল কাম নাই পেছা কি আছিল মই বিহুৰ কাম কৰি আছিলোঁ ইয়াতে বিহু কোনে পাতি কৰিছে আপোনালোকে ৰাইজে পাতিছে বিদ্যালয় পাতিছে নেকি ইয়াতে বিদ্যালয়ৰ পৰিচালনা সমিতিও জড়িত হৈ আছে ইয়াতে ৰাইজ জড়িত হৈ আছে বিদ্যালয়খনে পাতিছে খৈৰা জংঘৰ প্ৰাথমিক বিদ্যালয়খনে পাতিছে নে বিহু সমিতিয়ে পাতিছে বিহু গোটেই ৰাইজ জড়িত হৈ আছে তেওঁলোকৰ লগত মই জড়িত হৈ আছোঁ নাই খোৱা হৈছে এইটো আপোনালোকে প্ৰুফ দিয়ক মই খোৱা নাই আপোনালোকে মই ড্ৰিংকছ কৰি অহা নাই আপোনালোকে প্ৰুফ দিয়ক মই ক'তো এনেকুৱা চৰকাৰী অনুষ্ঠানত কোনোদিন মই মদ খোৱা নাই বিদ্যালয়খন মন্দিৰৰ লগত তুলনা কৰা মন্দিৰ হয় মই ভাবোঁ তেনেহ'লে ৰাতি এই দুভাগ ৰাতি অৰ্ধলংগ অৱস্থাত আপোনালোকে নৃত্য নাটিকা চলালে এইটো আমি কি অৰ্ধলংগ বুলি কথা নহয় তেওঁৰ ড্ৰেছ আছে আপোনালোকে ভিডিঅ'টো চাওক মোৰ সম্পূৰ্ণ ড্ৰেছ আছে চাওক তেওঁ হয়তো গেঞ্জিটো শ্বাৰ্টটো গৰম লগাৰ কাৰণে হয়তো খুলি দিছে ইয়াতে আমি দুজন আছিলোঁ আৰু কোনোবাই হয়তো তাৰ পৰা চাইছে মই সেইটো নাজানো কোনেও মদ খোৱা নাই প্ৰতি বছৰে কৰোঁ অৰ্ধলংগ অৱস্থাত আমি নকৰোঁ প্ৰত্যেক বছৰে আমি সন্ধিয়া ৰাতি হয় দিনত আমি সময় নাপাওঁ নৃত্য নহয় আমি গান ৰিহাৰ্চেল যিটো যে কি আমি যিটো ডেন্স স্কুলত আমি ৰিহাৰ্চেল কৰিছোঁ সেইটো প্ৰত্যেক ৰাইজে মই নাচি গান গাই নাচি আছোঁ এইটো যেতিয়া এটা গায়কে গান গাব তেতিয়া এক্টিং নিশ্চয় কৰিব মই মাজে সময়ে গাওঁ মই অজন্তা ভাইটিৰ লগতে গাওঁ প্ৰগ্ৰেম পাতিলে কেতিয়াবা গাওঁ ভিডিঅ'টো লগা নাই যে আপুনি তাতে গীতে মাৰিছে নিশ্চয়কৈ তাতে কিবা নাখাব লগা বস্তু খোৱা যায় মই একো নাখাবলগীয়া বস্তু খোৱা নাই কি গীত মাৰিছিল আপুনি চলতে গৈ আৰে একবাৰ মাৰি দিলা চেলত গয়া রে আমা যা জুরুয়া জুলাব রে জুরুয়া জুলাব রে